আজি 25 বছর হল কেশলিবর ফ্যামিলি গট 2000 সনৰ পৰা লগত কেশল ছিল সান মোহাম্মদৰ লগত মানিকৰ ভায়েক সান মোহাম্মদ হয় কি হৈছিল এই ৰাজা বজাৰ তেহেতে মোৰ বাচ্চা পেগনে মই পেগনেট আছিল তেহেতে পলাই গল মানে মানিক মাষ্টাৰে ইয়াৰ পৰা ধৰি লৈ গৈছিলে এই ইয়াতে এখন দোকান দিছিলে ইয়াৰ পৰা ৰাতি ধৰি লৈ গৈছিল লৈ যাই ফেলে তাৰপিছত তাক কি ভয় দেখাইছে না কি দেখাইছে মই সেইটো নাজানো তাৰপিছৰ পৰা সি মানে দেখা দিয়া নাই আজিলৈকে দেখা দিয়া নাই আজি কিমান বছৰ হ'ল আজি 25 বছৰ হ'ল 25 বছৰ আপোনালোকে যোগাযোগ হোৱা নাছিল নাই তাৰপিছত মই ফেমিলি গটত কেছ কৰিলোঁ 2000 চনতে কেছ কৰিছোঁ মোৰ ল'ৰা জন্ম পোৱাৰ পিছত মই কেছ কৰিছোঁ তাৰপিছত কেছ কৰাৰ পিছত খৰেগীৰ অৰ্ডাৰ হ'ল খৰেগীৰ অৰ্ডাৰ হোৱাৰ পিছত মই তাক দুবাৰ ধৰিলোঁ একবাৰ একবাৰ কৰি দুবাৰ ধৰিলোঁ খৰেগী দিয়া নাই তাৰপিছত দুবাৰ ধৰাৰ পিছত একবাৰ 30,000 না 25,000 দিছে 25,000 দিয়াৰ পিছত মই এনেকৈ আছোঁ তাৰপিছত জাজে ক'লা কি তুমি তুমি ইহঁতক 10,000 কৰি মান্থলি দিব এনেকৈ ক'লা তাৰপিছত সি মান্থলি হৈ পেলাই গুচি আহিল তাৰপিছত তাৰ ফেমিলিয়ে ক'লা কি ঠিক আছে ছাৰ এই মাইকীজনীয়ে কৈছে আৰু মই মই হ'লেও দি যাম আৰু মাহে মাহে তাৰপিছত আৰু সেনেকৈ কৈ ফেলে তাৰপিছত আৰু একবাৰ গ'ল তাৰপিছত সিহঁতে পইচা নিয়া নাই তাৰপিছত আৰু একবাৰ গ'ল তাৰ পিছতো পইচা নিয়া নাই তাৰপিছত এই বাইদেউজনীয়ে কৈছে এনেকৈ হ'লেতো নহ'ব না এনেকৈ হ'লে তাই কেনেকৈ চলে তাৰপিছত মই ল'ৰাজনক বহুত কষ্ট কৰি মই ল'ৰাজনক অবিচাৰ কৰি যাইছোঁ বহুত কষ্ট কৰি মোৰ এজনে ল'ৰা মই ল'ৰাজনক বহুত কষ্টত পঢ়াইছোঁ ল'ৰাজন বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছোঁ আজি ল'ৰাজনে ল'ৰাজনে পাহাৰ মেলাত লাগাল পাইছে পাই পেলাই মোক ফোন কৰিছে আম্মা আপা তাৰছে মই ধৰিম নেকি মই আছোঁ বাবা ধৰ মই যায় চাওঁ সি বিয়া বাৰু পাতিছে মই হোৱা নাই বিয়া বাৰু সি বিয়া বাৰু পাতিছে হয় সি বিয়া বাৰু পাতিছে এই ফেমিলি তেহেঁতৰ আগতে গম পোৱা নাছিলোঁ যেতিয়া মই ধৰিছোঁ ধৰাৰ পিছত গম পাইছোঁ যে আজি নহয় যেতিয়া আৰু দুবাৰ ধৰিছোঁ নহয় তেতিয়াতে মই গম পাইছোঁ সেনেকৈ মোৰ বিয়া মোক এৰি যোৱাৰ দুবছৰমান পিছতে বিয়া পাতিছে সি মোক এতিয়া ছাৰ মোক নিয়াই লাগে আজি ধৰা মানে ইমান দিন পলাই আছে যে সেইকাৰণে ধৰিছোঁ মোক এতিয়া নিয়াই লাগে ন খৰিকি দিব লগা হৈছে সেইকাৰণে পলাই আছে সি মোক এতিয়া বেলেগ একো নালাগে মোক নিয়াই লাগে মোৰ ল'ৰাটোৰ আৰু মোৰ নিয়াই লাগে আজি ভোট দিব আহিছিল ভোট দিব হাত মানে ভোট দি ফেলে ঘৰত লৈ যাব যাওঁতে মই ধৰি দিলোঁ আৰু মোৰ ল'ৰা আৰু মই মোৰ মিষ্টাৰ ধৰি দিলোঁ আৰু তাৰ ফেমিলিৰ লগত আহিছে পিছৰ ফেমিলিজন আহিছে